অংক মিলা নাই 15 দলীয় বিরোধী ঐক্যৰ শুকুবাৰে পুনৰ মহানগৰী হোটেল গেটৱে গ্ৰেণ্ডিয়ৰত বিরোধী মহাজোঁটৰ কেইবাজনো নেতাৰ বৈঠক আৰু APCCৰ সভাপতি ভূপেন বৰা আপৰ নেতা ডক্টৰ ভবেন চৌধুৰী অসম জাতীয় পৰিষদৰ লুৰিণ জ্যোতি গগৈ অখিল গগৈ তৃণমূল কংগ্ৰেছৰ ৰিপুণ বৰাকে ধৰি কেইবাজনো নেতাৰ গোপন বৈঠক আৰু বৈঠকৰ অন্তত ভূপেন বৰা মন্তব্য পাঁচখন ৰাজ্যৰ নিৰ্বাচনত জয়ী হ'ব বিৰোধী মহাজোঁট আৰু 3 ডিচেম্বৰত গুৱাহাটী মাছমজিয়াত বিজয় উৎসৱ উদযাপন কৰিব কংগ্ৰেছে শীৰ্ঘে ৰাজ্যৰ মাজলৈ যাব বিৰোধী ঐক্য আৰু 2026ত বিৰোধী ঐক্যৰে চৰকাৰ হ'ব বুলি ঘোষণা ভূপেন বৰাৰ আজি দেশৰ সন্মুখত দেশৰ জনগণৰ সন্মুখত যিবিলাক সংকট আহিছে সেই সংকটবিলাকৰ সন্মুখলে যদি বিৰোধী নেতৃত্ব নাহে কোন আহিব আজি দেশৰ গৰিষ্ঠ সংখ্যক জনগণে বিজেপিক ক্ষমতাৰ পৰা আঁতৰাব বিচাৰিছে কিন্তু জনগণে আঁতৰাবৰ কাৰণেতো জনগণক এখন মঞ্চ আমি দিব লাগিব আজি আমি যে ইমান লগ খাইছোঁ ইমান বহিছোঁ কোনোবাই পিকনিক বুলি কৈছে কোনোবাই চাহ খোৱা বুলি কৈছে কিন্তু গোটেই অসমৰ মানুহখিনিতো বিজেপিৰ লগত নাই যিখিনি মানুহ বিজেপিৰ লগত নাই যিখিনি মানুহ চৰকাৰৰ পক্ষত নাই সেই মানুহখিনিৰ ক্ষেত্ৰত নৈতিক দায়িত্ব পালন কৰাটো যদি কোনোবাই আমাক উপলুঙা আৰু তুচ্ছত আছিলে উটুৱাই দিয়ে আমি তাত বিচলিত হ'ম বুলি কোনোবাই ভাবি ল'ব নালাগে আমাক তেওঁলোকে হাজাৰবাৰ উপলুঙা কৰিব পাৰিব ঠাট্টামচ কৰা তুচ্ছত আছিলে কৰিব পাৰিব এইটো ভাবিব নালাগে যে এইবিলাক কৰিলে বিচলিত হ'ব আমি বিচলিত হ'ব কাৰণে গোট খুৱাই নাই আমি বিজয় হ'ব কাৰণে গোট খাইছোঁ তেওঁলোকৰ বেছি চলাহী কথাত এতিয়াই 15টা দলৰ নেতৃত্ব বিচলিত নহয় বিজয় হ'বলৈ গৈ আছে 3 ডিচেম্বৰত আমি 15টা দলে 11:30 বজাত কাৰণ মুখ্যমন্ত্ৰীয়ে 11:30 খুব কৈ আছেতো 3 ডিচেম্বৰত 11:30 বজাত গুৱাহাটী মাছমজিয়াত আপোনালোকক নিমন্ত্ৰণ কৰি ডাঙৰ বিজয় উৎসৱ পাতিম আমি ৰাইজৰ মাজলৈ একেলগেও যাম বেলেগে বেলেগেও যাম এতিয়া লুইন গগৈ ডাঙৰীয়াৰ কাৰ্যসূচী ঠিক কৰি লৈছে আপাৰ আছামত যাব তেখেতে মধ্য অসমত যাব মই শিলচৰ পাহাৰ নামনি অসম এনেকৈ আমি চবেই ভগাই লৈছোঁ আপুনি দেখিব 29 তাৰিখে আমাৰ শিলচৰ ৰেলী আছে 3 তাৰিখে আপোনাৰ পাহাৰত আছে 13 তাৰিখে বৰপেটাত আছে তেনেকৈ আমাৰ চবৰে আমি আজি ঠিক কৰি লৈছোঁ প্ৰত্যেকটো দলেই আমি 9 নৱেম্বৰৰ শেষত যিটো আমাৰ মিটিং হ'ব মিটিঙত চবেই এটা ৰিপৰ্ট কাৰ্ড দিব লাগিব যে এই মাহটোত আমাৰ এই 15টা দলে কিমান জনসম্পৰ্ক কিধৰণে ৰক্ষা কৰিছে কোনে কিমান ৰাইজৰ মাজলৈ গৈছে সেইটো আমি যিটো পাৰ্থিত্য কেন্দ্ৰিক কথাবিলাকো আহিছে তাত আমি এই কথাটো সংযোগ কৰিছোঁ 31লৈকে 5 বছৰ চৰকাৰ চলাই 26ৰ পৰা 31লৈ চৰকাৰ চলাম আৰু 31ত আকৌ দেখিব 31লৈকেতো গ্ৰান্টেড লৈ লওঁ 26ততো আমি একেলগে খেলিম তে একেলগে চৰকাৰ কৰিম